মনত পৰে কেতিয়াবা সেই সময়লৈ সুখী মনেৰে বিদায় লৈছিলোঁ আপোনাৰ জীৱনৰ পৰা। আপোনাৰ হৃদয়ত কি দিব পাৰিছিলোঁ মই আজিও নাজানো, কিন্তু মই আপোনাৰ প্ৰেৰণাত সিমুঠি অনুভৱ সিঁচিব পাৰিছিলোঁ হৃদয়ৰ শিতানত। আপুনি খোৱা প্ৰতি টোপাল মদে মোৰ মনত বিষাদ ভৰা হেজাৰ চিন্তাৰ সালোৰণ কৰিছিল। আপোনাৰ মুখত লাগি থকা মদৰ গোন্ধই মোক লৈ গৈছিল এখন সৃষ্টিৰ পথাৰলৈ। মদ বেয়া পাওঁ, তাতোকৈ বেছি মদৰ গোন্ধ। তথাপি আকৌ মদৰ গোন্ধতে সিমুঠি অনুভৱ বিচাৰি পাইছিলোঁ। সজুত আশাৰে বিচাৰি লৈছিলোঁ প্ৰেমৰ সুবাস। কেতিয়াবা পাইছিলোঁ কলিজা শুকাই নিয়া আপোনাৰ শুকান হুঁচৰিৰ মাজত চিগাৰেটৰ গোন্ধ। দেখিছিলোঁ কলিজাখন ধোঁৱাৰে ঢকা। অন্ধ হৈ পৰিছিলোঁ, ধোঁৱাবোৰে মোক দহি পেলাইছিল। তথাপি মই বিশ্বাস কৰা নাছিলোঁ আপোনাৰ ৰাগিক। মোৰ ভ্ৰম বুলি পাহৰি পুনৰ প্ৰেমত পৰিছিলোঁ আপোনাৰ। বিদায় হ'ব লাগে পবিত্ৰ, তেতিয়া থাকি নাযায় হৃদয়ত সাক্ষেপ। আজি আমাৰ মাজত সেই বান্ধোন শূন্য, তথাপিও মোৰ সাক্ষেপ নাই। চিৰ পৰিচিত এজন ব্যক্তিৰূপে ৰাখি থ'ম কলিজাৰ হেঁচুকত। প্ৰেমবোৰো হেৰাই গ'ল, আজি যে আপোনাক বিদায় দিব বছৰ বাগৰি বছৰ গ'ল। তথাপিও মোৰ কোনো সাক্ষেপ নাই। পবিত্ৰতাৰ মাজেৰে আপোনাৰ পৰা বিদায় মাগি অভিনৱ প্ৰেমত পৰি মই যে পূৰ্ণ হৈ গ'লোঁ। মোৰ দুচকুত নতুন সপোন খহিল, বছৰ বাগৰি বছৰ পূৰ্ণ হ'ল। সাতোৰঙী ৰামধেনুৰ সপোন সিঁচি মোৰ প্ৰিয়জনে মোক নতুন ৰূপ দিলে। প্ৰেমৰ শালুকেৰে মোৰ হিয়াত জোনাক সিঁচিলে। তথাপিও মনত পৰে কেতিয়াবা পায়ো হেৰুৱাই অহা সেই দিনবোৰৰ কথা।